এসত্তৰ চনৰ আগত অহা ভাৰতীয় নাগৰিক মই তেওঁলোকক একদম লেণ্ড দি দিম আমাৰ হাতত থকা তথ্য মতে আঠ লাখ বিঘা চৰকাৰী মাটি বিভিন্ন পৰ্যায়ত দখলত আছে ফৰেষ্টৰ মাটিও এই আঠ লাখ বিঘাৰ ভিতৰতে আছে আমি উচ্ছেদ অভিযান কিবা তৃপ্তিৰ কাৰণে নকৰোঁ যে কাৰোবাক উঠাই দি আমাৰ ভাল লাগে কিন্তু সমস্যাটো হ'ল ছুপ্ৰিম ক'ৰ্ট আৰু হাই ক'ৰ্ট তেওঁলোকৰ কাঢ়া নিৰ্দেশ আছে যে ফৰেষ্টৰ মাটি এনক্ৰ'জ হ'ব নালাগে ভি জি আৰ পি জি আৰৰ মাটি এনক্ৰ'চ হ'ব নালাগে যেতিয়া আমি উচ্ছেদ কৰিব গৈছোঁ তেতিয়া এটা নতুন কথা এটা ধৰাত পৰিছে যেনেকৈ আজি গোৱালপাৰাত উচ্ছেদ হৈছে আধা মানুহ বৰপেটা আৰু বঙাইগাঁও জিলাৰ পৰা আহিছে যদি মই লেনলেছ মোৰ নিজৰ জিলাত মই মাটি বিচাৰিম লখিমপুৰত আমি উচ্ছেদ কৰিছোঁ দেখা গৈছে যে ছাউথ চালমাৰা কৰিমগঞ্জৰ পৰা মানুহ লখিমপুৰত গৈছে আৰু গৰু খুঁটিত যেতিয়া উচ্ছেদ হৈছিল আপোনালোকে দেখিছিলে যে ইয়াৰ পৰা বহুত মানুহ ছয়গাঁও বকুললৈকে গুচি গৈছিলে তাৰমানে এই মানুহবিলাকে বেলেগ বেলেগ জিলাত কিয় আহে আৰু সংখ্যাগৰিষ্ঠ মানুহ থকা সমষ্টিখিনিলৈ আহে ইয়াৰ ওপৰত এটা নিশ্চিতভাৱে ষ্টাডি হ'ব লাগে যে এই মানুহখিনি দৰিদ্ৰতাৰ কাৰণে আনে নে কোনোবাই ভোটৰ কাৰণে আমাৰ সংখ্যাগৰিষ্ঠ মানুহ থকা সমষ্টিবিলাকত অসমীয়া মানুহক সংখ্যালঘিষ্ঠ কৰিবৰ কাৰণে কোনোবাই ইয়াত লৈ আহে মই ভাবোঁ যে আমাৰ ইয়াৰ ওপৰত ধৰক দৰঙত যিখিনি মানুহ লেণ্ডলেছ তেওঁলোকে গৰুখুটিত আহিছে কথা নাই আমি ক'ব পাৰোঁ যে দুখীয়া কাৰণে আহিছে আজি গোৱালপাৰা মানুহ পাইকানত বহিছে বহাটো ভাল হওক বেয়া হওক আমি বুজিব পাৰোঁ যে ঠিক আছে দৰিদ্ৰতাৰ কাৰণে আহিছে কিন্তু চাউথ চালমাৰা মানকাছাৰ বৰপেটা কৰিমগঞ্জ এতিয়া শ্ৰীভূমি এই জিলাবিলাকৰ পৰা উজনি আৰু উত্তৰ অসমত কিয় মানুহ আহিছে আজি গোলাঘাটৰ এটা সৰু পথাৰ বুলি সমষ্টি আছে তাত আপোনালোকে দেখি আচৰিত হ'ব যে নগাঁৱৰ ঢিং ৰূপহীৰ পৰা অজস্ৰ মানুহ উৰিয়ামঘাটলৈকে গৈছে আৰু সমষ্টিটোৰ জনগাঁথনিৰ সামঞ্জস্য ভাঙি দিছে গতিকে এইটো এটা ষড়যন্ত্ৰ নে দৰিদ্ৰৰ কাৰণে গৈছে নে ইয়াৰ আগত কোনোবা ৰাজনীতি কৰা মানুহ আছে এই কথাবোৰ তদন্ত কৰিব লাগে আৰু সংখ্যালঘু মানুহকো ন্যায় যিসকল এসত্তৰ চনৰ আগত অহা ভাৰতীয় নাগৰিক তেওঁলোকে ডি চিৰ ওচৰত গৈ আবেদন কৰক আমিতো কেতিয়াও কোৱা নাই যে আপোনালোকক আমি ৰাস্তা ঘাটত ৰাখিম আৰু ইমান চৰত মোৰ মাটি আছে মই তেওঁলোকক একদম লেণ্ড দি দিম এতিয়া যে কিছুমান কয় নদী ভাঙা নদী ভাঙাৰ পিছতো মঙ্গলদৈ চৰৰ ভিতৰত কিমান মানুহ আছে ডেৰ কথা কৰি হিচাপ কৰিলে কিমান মানুহ থাকিব পাৰে আপোনালোকে হিচাপ কৰকচোন এতিয়া নদী ভাঙা মানে দুশ বিঘা মাটিলৈ বহি থকাটো নহয় এতিয়া পাইকান ফৰেষ্ট তাতে বিছ হাজাৰ বিঘা মাটি আছে বা দহ হাজাৰ বিঘা এতিয়া দুহেজাৰ পৰিয়ালক দহ হাজাৰ বিঘা মাটি মই কেনেকৈ দিব পাৰোঁ